Welcome to our channel Jatiya Bidyalaya Khabar. Myself Guru Tanti. যোৱা ভিডিঅ'ত আমি পাৰ্টছ অফ স্পীচৰ বিষয়ে আলোচনা কৰিছিলোঁ। যিসকল ল'ৰা ছোৱালীয়ে আজি এই ভিডিঅ'টো প্ৰথম চাইছে সেইসকল ল'ৰা ছোৱালীক মই এটাই অনুৰোধ কৰিম, যদি প্ৰথম পাৰ্টখিনি চাব বিচাৰে তো আমাৰ ডিছক্ৰিপশ্যন বক্সত গৈ লিংকখিনি পাব, তো তাৰ পৰা ভিডিঅ'খিনি চাই ল'ব পাৰিব। তো গতিকে আমি বাকীখিনি ছেকেণ্ড পাৰ্ট আজি আমি বনাইছোঁ পাৰ্টছ অফ স্পীচৰ বিষয়ে। তো সেই ছেকেণ্ড পাৰ্টৰ বিষয়ে আমি আলোচনা কৰি যাম। তো সেই পাৰ্টছ অফ স্পীচৰ বিষয়ে মই বোৰ্ডত লিখি ৰাখিছোঁ যে আমি যোৱা ক্লাছত আমি আলোচনা কৰিছিলোঁ যে 8টা পাৰ্টছ অফ স্পীচ আছে। এতিয়া পাৰ্টছ অফ স্পীচ মানে অসমীয়াত মই কৈ দিছিলোঁ, অসমীয়া মাধ্যমৰ ল'ৰা ছোৱালীৰ কাৰণে যে পাৰ্টছ অফ স্পীচ মানে পদ। তো সেইটোৰ বিষয়ে আমি আলোচনা কৰিছিলোঁ যোৱা ক্লাছত। যোৱা ক্লাছত আমি প্ৰথম টপিকটোৰ বিষয়ে আলোচনা কৰিছোঁ থুলমূলকৈ। তো গতিকে আজি আমি বহুলভাৱে আমি এইবিলাক আলোচনা কৰি যাম। তো গতিকে আমি প্ৰথম এবাৰ ৰিভাইজ কৰি যাওঁ, যিহেতু যোৱা ক্লাছত আমি আলোচনা কৰিছিলোঁ পাৰ্টছ অফ স্পীচ 8টা পাৰ্টছ অফ স্পীচ আছে। তেতিয়া আমি দেখিছোঁ যে নাউন, প্ৰনাউন, ভাৰ্ব, এডভাৰ্ব, এডজেক্টিভ, প্ৰিপজিশ্যন, কনজাংশ্যন আৰু ইণ্টাৰজেকশ্যন, এই 8টা পাৰ্টছ অফ স্পীচ আছে। তো গতিকে এটা বাক্য ক'বৰ কাৰণে বা বাক্য এটা লিখিবৰ কাৰণে এইবিলাক প্ৰয়োজন হয়, এইবিলাক পদ আমাক প্ৰয়োজন হ'ব। গতিকে এই পদ নোহোৱাকৈ আমি বাক্য গঠন কৰিব নোৱাৰোঁ। তো যোৱা ক্লাছত আমি চাইছিলোঁ এই নাউনটোৰ বিষয়ে। নাউন মানে বিশেষ্য। অসমীয়া মাধ্যমৰ ল'ৰা ছোৱালীয়ে শুনি ল'ব, নাউন মানে বিশেষ্য, ঠিক আছে। তো গতিকে আমি এই নাউন বিষয়ে যোৱা ক্লাছত আমি আলোচনা কৰিছিলোঁ। তথাপিও মই থুলমূলকৈ এইটো ভিডিঅ'টো আমি আলোচনা কৰিম থুলমূলকৈ, যিহেতু নতুন ল'ৰা ছোৱালী আহিছে, নতুন ল'ৰা ছোৱালী কিছুমান আছে। গতিকে তেওঁলোকৰ কাৰণে বুজিবৰ সুবিধা হ'ব। যিসকলে প্ৰথমবাৰ এইটো ভিডিঅ' চাই আছে তেওঁলোকৰ কাৰণে অকণমান সুবিধা হ'ব বুজিবৰ কাৰণে। আৰু যদি বিফলভাৱে লাগে তেতিয়াহ'লে আমাৰ ডেছক্ৰিপশ্যন বক্সত গৈ আমাৰ লিংকখিনি তাৰ পৰা পাই যাব। তো গতিকে আমি আলোচনা কৰিছিলোঁ যোৱা ক্লাছত আমি নাউন বিষয়। নাউন মানে বিশেষ্য। তো এই বিশেষ্যটোৰ বিষয়ে আমি আলোচনা কৰিছিলোঁ যোৱা ক্লাছত থুলমূলকৈ। তো গতিকে আজি অকণমান ৰিভাইজ কৰি নাউন মানে বিশেষ্য। নাউন মানে কি? যিকোনো বস্তুৰ নামেই। নাউন মানে যিকোনো বস্তুৰ নাম, যিকোনো বস্তুৰ নাম। যেনেকৈ মই আমি যিটো বৰ্ডত লিখিছোঁ, যিটো বস্তু আমি য'ত লিখিছোঁ এইটোৰ এটা নাম আছে, ইয়াক কওঁ আমি ব্লেক বৰ্ড। ঠিক তেনেকৈ মোৰ হাতত আছে চক। চকটো এটা নাম, চকটো এটা নাউন হয়, বিশেষ্য হয়, কাৰণ ইয়াৰ নাম আছে। ঠিক তেনেকুৱা এটা মোৰ হাতত বাওঁ হাতত আছে লেফ্ট হেণ্ডত মোৰ হাতত আছে ডাষ্টাৰ। এই ডাষ্টাৰটো এটা নাম, ঠিক আছে। ঠিক তেনেকুৱা এনেকুৱা নহয় যে যোৱা ক্লাছত আমি কেইটামান বাক্য দি মই বুজাবলৈ চেষ্টা কৰিছিলোঁ যে নাউন মানে কি সেই থুলমূলকৈ। তাৰমানে নাউন মানে নাম বুজোৱা শব্দকে বিশেষ্য বুলি কয়। নাম বুজোৱা শব্দকে বিশেষ্য বুলি কয়। আৰু যিটো মাধ্যমেৰে তোমালোকে ভিডিঅ'টো চাই আছা, যিটো মোবাইল ইউজ কৰিছা বা লেপটপ ইউজ কৰিছা, তাৰো এটা নাম আছে, যাক কয় লেপটপ বা মোবাইল বা কিবা এটা নাম আছে, ঠিক আছে। তো নাম বুজোৱা শব্দকে বিশেষ্য বুলি কয়, ঠিক আছে। সেইটো বিষয়ে আমি আলোচনা কৰিছিলোঁ থুলমূলকৈ। কিন্তু আজি নাউন বিষয়ে আকৌ বহুলভাৱে আলোচনা কৰি যাম, যিহেতু নাউনৰ আৰু ভাগ আছে। এতিয়া নাউন, এতিয়া মানুহৰ নাম আছে, জন্তুৰ নাম আছে, গছ গছনিৰ নাম আছে, কোনো বস্তুৰ নাম, কিবা গুণৰ নাম, ঠিক আছে, কোনো সমষ্টিৰ নাম, ঠিক আছে। তেনেকুৱা নাউনৰ বিশেষ্য তাৰমানে ভাগ আছে। সেই বিশেষ্যৰ ভাগখিনি আমি আলোচনা কৰি যাম অলপ বহলভাৱে, ঠিক আছে। তো নাউন বিশেষ্যটোৰ বিষয়ে চাই যাওঁ। তো গতিকে এই নাউনৰ 5টা ভাগত ভাগ কৰা হৈছে। আমাৰ 5টা নাউন আছে, 5 ধৰণৰ নাউন আছে, 5 ধৰণৰ। তো এই তাৰ বিষয়ে মই বোৰ্ডত পাতিব গৈ আছোঁ। গতিকে সকলো ল'ৰা ছোৱালী যেতিয়া বহীটো উঠাই লয়, প্ৰথমটো মই আলোচনা কৰিম। প্ৰথমটোৰ নাম হ'ল প্ৰপাৰ নাউন। প্ৰপাৰ নাউন। দ্বিতীয়টো হ'ল মেটেৰিয়েল নাউন। মেটেৰিয়েল নাউন, মেটেৰিয়েল নাউন, ঠিক আছে। আৰু তৃতীয়টো হ'ল আমাৰ কমন নাউন। কমন নাউন, কমন নাউন বুলি কয়। চতুৰ্থটো আছে আমাৰ কালেক্টিভ নাউন। কালেক্টিভ নাউন বুলি কয়। আৰু পঞ্চমটো আছে আমাৰ অবষ্ট্ৰেক্ট নাউন। অবষ্ট্ৰেক্ট নাউন, ঠিক আছে। তো নাউন 5টা আছে, 5 ধৰণৰ
প্ৰপাৰ নাউন, মেটেৰিয়েল নাউন, কমন নাউন, কালেক্টিভ নাউন, অবষ্ট্ৰেক্ট নাউন। ঠিক আছে, তো গতিকে এই প্ৰপাৰ নাউন কি হয়, মেটেৰিয়েল নাউন মানে কি, কমন নাউন মানে কি, কালেক্টিভ নাউন মানে কি, অবষ্ট্ৰেক্ট নাউন মানে কি, এইবিলাক বিষয় আমি এতিয়া আলোচনা কৰি যাম। ঠিক আছে, এতিয়া প্ৰথমটো আছে প্ৰপাৰ নাউন। এতিয়া প্ৰপাৰ নাউন মানে কি, ঠিক আছে, প্ৰপাৰ নাউন মানে কি সেইটো পিছত চাব লাগিব। নামবাচক, অসমীয়া যিবিলাক অসমীয়া মাধ্যমৰ ল'ৰা ছোৱালী আছে, নামবাচক, ঠিক আছে, নামবাচক বিশেষ্য বুলি কয়। প্ৰপাৰ নাউন মানে নামবাচক বিশেষ্য বুলি কয়। ঠিক আছে, যিসকল অসমীয়া মাধ্যমৰ ল'ৰা ছোৱালী আছে এইখিনি সকলোৱে ব্ৰেকেটত লিখি ল'ব। প্ৰপাৰ নাউন মানে নামবাচক। এতিয়া মেটেৰিয়েল নাউন মানে কি, বস্তু, তাৰমানে বস্তুবাচক বিশেষ্য বুলি কয়। ঠিক তেনেকৈ আছে কমন নাউন। এতিয়া কমন নাউন কি বুলি কয়, জাতি বা শ্ৰেণীবাচক বুলি কয়। কমন নাউন মানে জাতি বা শ্ৰেণীবাচক বিশেষ্য বুলি কয়। ঠিক আছে, ইয়াতে লিখি ল'ব, এই ব্ৰেকেটত লিখি ল'ব। অসমীয়া মাধ্যমৰ ল'ৰা ছোৱালী যিহেতু যোৱা ভিডিঅ'ত মই কৈছিলোঁ মোৰ অসমীয়া লিখাত মোৰ অসুবিধা আছে, যিমান পাৰোঁ মই কৈ যাম, সকলোৱে যাতে লিখি লওঁ। ঠিক আছে, ঠিক তেনেকৈ আছে কালেক্টিভ নাউন। এতিয়া কালেক্টিভ নাউন মানে সমষ্টিবাচক বিশেষ্য। কালেক্টিভ নাউন মানে সমষ্টিবাচক বিশেষ্য। ঠিক আছে, গতিকে সকলোৱে বহীত উঠাই ল'ব যে কালেক্টিভ নাউন মানে সমষ্টিবাচক বিশেষ্য। ঠিক তেনেকৈ অবষ্ট্ৰেক্ট নাউন মানে গুণবাচক বিশেষ্য বুলি কয়। গতিকে অবষ্ট্ৰেক্ট নাউন মানে কি বুলি কৈছিলোঁ, অবষ্ট্ৰেক্ট নাউন মানে গুণবাচক বিশেষ্য। ঠিক তেনেকুৱা এইবিলাক নাম, অসমীয়া নামবিলাক মই কৈ গ'লোঁ। আশা কৰোঁ সকলো ল'ৰা ছোৱালী লিখি লৈছে। ঠিক আছে, তো গতিকে আমাৰ নাউন কেই প্ৰকাৰৰ, 5 প্ৰকাৰ। নাউন আমাৰ 5 প্ৰকাৰ, মানে বিশেষ্য 5 প্ৰকাৰৰ। প্ৰথমটো আছে আমাৰ প্ৰপাৰ নাউন। প্ৰপাৰ নাউন মানে কি, নামবাচক বিশেষ্য। দ্বিতীয়তে মেটেৰিয়েল নাউন মানে বস্তুবাচক বিশেষ্য। ঠিক তেনেকুৱা তৃতীয়তে আছে আমাৰ কমন নাউন মানে জাতি বা শ্ৰেণীবাচক বিশেষ্য। আৰু কালেক্টিভ নাউন মানে সমষ্টিবাচক বিশেষ্য। অবষ্ট্ৰেক্ট নাউন মানে গুণবাচক বিশেষ্য। তো এইবিলাক বিষয়ে এতিয়া আমি আলোচনা কৰিবলৈ গৈ আছোঁ। তো গতিকে প্ৰথমতে আমি আলোচনা কৰি যাম প্ৰপাৰ নাউনৰ বিষয়ে। এতিয়া প্ৰপাৰ নাউন, ঠিক আছে, এতিয়া প্ৰপাৰ নাউনৰ বিষয়ে আমি আলোচনা কৰি যাম। তাৰমানে প্ৰপাৰ নাউন, এতিয়া প্ৰপাৰ নাউনটো হ'ল কি, নামবাচক বিশেষ্য বুলি কৈছে অসমীয়াত। গতিকে নামবাচক বিশেষ্য মানে কি হয় বা প্ৰপাৰ নাউন মানে কি হয়, ইয়াৰ বিষয়ে উদাহৰণ লৈ পেলাই বা এক্সাম্পল লৈ পেলাই বুজিব চেষ্টা কৰিম। তো ঠিক আছে, মই আকৌ বহুত কৈছোঁ, তো এতিয়া মই অলপ গুচি দিওঁ। তো প্ৰপাৰ নাউন, এতিয়া প্ৰপাৰ নাউন এতিয়া প্ৰপাৰ নাউন মানে কি হয়, ধৰি লোৱা প্ৰপাৰ নাউন। এতিয়া প্ৰপাৰ নাউন মানে কোনো বস্তুৰ নাম বা কিহৰ নাম, এইটো বিষয়ে বুজি লওঁ। একচুৱেলি কি প্ৰপাৰ নাউন মানে কি, আমি এইটো নামবাচক বুলি লিখিছোঁ, নামবাচক বিশেষ্য। অসমীয়া প্ৰপাৰ নাউন মানে নামবাচক বিশেষ্য। গতিকে এতিয়া চাই, ঠিক আছে, এতিয়া চাওক প্ৰপাৰ নাউন মানে কি, অসমীয়াত মই কৈ গৈ আছোঁ অসমীয়া মাধ্যমৰ ল'ৰা ছোৱালীৰ কাৰণে। ঠিক আছে, প্ৰপাৰ নাউন মানে নামবাচক বিশেষ্য। তাৰমানে যিকোনো প্ৰাণী বা বস্তু নামকে প্ৰপাৰ নাউন বোলে। ঠিক আছে, তাৰমানে প্ৰপাৰ নাউন মানে নামবাচক বিশেষ্য, মানে যিকোনো বস্তু বা যিকোনো প্ৰাণীৰ নামকে প্ৰপাৰ নাউন বোলে। ঠিক আছে, তো গতিকে লিখি ল'ব, অসমীয়া মাধ্যমৰ ল'ৰা ছোৱালীসকলে লিখি ল'ব। মই আশা কৰোঁ তেওঁলোকে লিখি আছে, মই আশা কৰোঁ যিবিলাকে লিখা নাই বহীপাতত লিখি ল'ব, পিছলৈ বুজিবলৈ সুবিধা হ'ব। ঠিক আছে, এতিয়া মই এটা উদাহৰণ লিখিছোঁ। এতিয়া চাওক, সেইদিনাখন এটা মই বাক্য লিখিছিলোঁ, শ্বি ইজ ৰীনা বুলি লিখিছোঁ। ঠিক আছে, শ্বি ইজ ৰীনা বুলি লিখিছোঁ। ইয়াতে প্ৰপাৰ নাউন, এই ৰীনাটো হ'ল প্ৰপাৰ নাউন। ঠিক আছে, ৰীনাটো হ'ল প্ৰপাৰ নাউন, তাৰমানে কোনো
বুজাইছে প্ৰপাৰ নাম ইয়াতে কোনো ব্যক্তিক বুজাইছে এটা ৰীনা হ'লে কোনো ব্যক্তিৰ নাম ঠিক আছে এজনী ছোৱালীৰ নাম যাৰ কাৰণে প্ৰপাৰ নাম নামবাচক বিশেষ্য বুলি কৈছে ইয়াতে ৰীনাটো হ'ল কি নামবাচক বিশেষ্য ৰীনা প্ৰপাৰ নাম ঠিক আছে কাৰণ এটা কোনো ব্যক্তিক বুজাইছে ব্যক্তিৰ নাম বুজাইছে ঠিক আছে ধৰি লোৱা হি লিভস ইন গুৱাহাটী গুৱাহাটী বুলি কৈছে এটা গুৱাহাটীটো এটা নাম হয় এইটো কিহৰ নাম ঠাইৰ নাম তাৰমানে কোনো ব্যক্তি বা কোনো ঠাইৰ নাম মানে বিশেষ্য ঠিক আছে মানে বিশেষ্য মানে প্ৰপাৰ নাম নামবাচক বিশেষ্য ঠিক আছে কোনো প্ৰাণীৰ নাম বা কোনো ঠাইৰ নাম বুজোৱা পদকে নামবাচক বিশেষ্য বুলি কয় ঠিক আছে কোনো প্ৰাণীৰ নাম বা কোনো ঠাইৰ নামকে নামবাচক বিশেষ্য বুলি কয় তাৰমানে ইংৰাজীত প্ৰপাৰ নাউন বুলি কয় ঠিক আছে ইংৰাজীত প্ৰপাৰ নাউন বুলি কয় তাৰমানে ইংলিছত ক'ব গ'লে এ প্ৰপাৰ নাউন ইজ এ নেম অফ ইংলিছত যদি আমি ক'ব যাওঁ এ প্ৰপাৰ নাউন ইজ এ নেম অফ পাৰ্টিকুলাৰ পাৰ্চন অৰ প্লেচ ইংলিছত এ প্ৰপাৰ নাউন ইজ এ নেম অফ এ পাৰ্চন অৰ প্লেচ আৰু অসমীয়াত যদি ক'বলৈ যাওঁ প্ৰপাৰ নাউন মানে অসমীয়া আমাৰ নামবাচক বিশেষ্য কোনো প্ৰাণী বা ঠাইৰ নাম বুজোৱা পদকে প্ৰপাৰ নাউন বুলি কয় ঠিক আছে তাৰমানে নামবাচক বিশেষ্য বুলি কয় আশা কৰোঁ বুজি পাইছে সকলোৱে ল'ৰা ছোৱালী তো নেক্সট আমি আলোচনা কৰি যাম নেক্সটটো ইয়াতে আছিলে প্ৰপাৰ নাউন ঠিক আছে তো প্ৰথমটো আছিলে প্ৰপাৰ নাউন আশা কৰোঁ এইটো বুজি পাইছে আমি নেক্সটলৈ যাওঁ এইটো আছিলে মেটেৰিয়েল নাউন চাওঁ দ্বিতীয়টো আছে আমাৰ দ্বিতীয়টো আছে মেটেৰিয়েল নাউন মানে কি মেটেৰিয়েল নাউন মানে কি হয় সেইটো বিষয়ে আমি বুজো অসমীয়াত মেটেৰিয়েল নাউন মানে বস্তুবাচক বিশেষ্য কোনো বস্তুৰ নামকে তাৰমানে কোনো বস্তুৰ নামকে মেটেৰিয়েল নাউন বুলি কয় ঠিক আছে কোনো বস্তু তাৰমানে কোনো শব্দ তাৰমানে বস্তুৰ নাম বুজাইছে তাক মেটেৰিয়েল নাউন বুলি কয় ইয়াতে লিখি ল'ব অসমীয়া মাধ্যমৰ ল'ৰা ছোৱালী ইয়াতে লিখি ল'ব বস্তুবাচক বিশেষ্য বুলি লিখি ল'ব ঠিক আছে তাৰমানে বস্তুবাচক বিশেষ্য বুলি লিখি ল'ব মেটেৰিয়েল নাউন যেনেকৈ তাৰমানে কি মেটেৰিয়েল নাউন মানে অসমীয়াত মই ক'বলৈ গৈ আছোঁ যিকোনো বস্তুৰ নাম বুজোৱা পদকে মেটেৰিয়েল নাউন বুলি কয় যিকোনো নাম বুজোৱা পদকে মেটেৰিয়েল নাউন বুলি কয় ঠিক আছে মেটেৰিয়েল নাউন বুলি কয় মানে বস্তুবাচক বিশেষ্য বুলি কয় ঠিক আছে এটা উদাহৰণত আমি বুজি লওঁ ঠিক তেনেকুৱা যোৱা ক্লাছত আমি লিখিছিলোঁ মিল্ক ইজ হোৱাইট বুলি লিখিছোঁ হয়নে ইয়াতে মেটেৰিয়েল নাউনটো হ'ল এইটো মিল্ক মানে গাখীৰ এইটো এটা বস্তুৰ নাম হয় ঠিক তেনেকুৱা ইয়াতে নাম লৈছোঁ আইৰণ ইজ এ ইউজফুল মেটাল আইৰণ ইজ এ ইউজফুল মেটাল বুলি কৈছোঁ ঠিক আছে মেটাল এটা আইৰণটো এটা নাম হয় এটা বস্তুৰ নাম হয় ঠিক আছে এটা বস্তুৰ নাম তো গতিকে এই আইৰণ বস্তুৰ নাম বুজাইছে গতিকে এইটো মেটেৰিয়েল নাম ঠিক আছে এইটো মেটেৰিয়েল নাম বুলি কয় যিহেতু বস্তুৰ নাম বুজাইছে ঠিক আছে আশা কৰোঁ এইটো বুজি পাইছে চাগে আকৌ এবাৰ মই কৈছোঁ মেটেৰিয়েল নাম মানে বস্তুবাচক বিশেষ্য ঠিক আছে মেটেৰিয়েল নাম মানে বস্তুবাচক বিশেষ্য উদাহৰণ মই বুজাইছোঁ মিল্ক ইজ হোৱাইট ইয়াতে প্ৰপাৰ মেটেৰিয়েল নাম হ'ল মিল্ক কাৰণ এইটো বস্তুৰ নাম বুজাইছে মিল্ক এতিয়া আইৰণ ইজ এ ইউজফুল মেটেল এতিয়া আইৰণটো এটা মেটেৰিয়েল নাম কাৰণ এটা বস্তুৰ নাম বুজাইছে ঠিক আছে তো গতিকে আইৰণ ইজ এ ইউজফুল মেটেল ইয়াতে আইৰণটো এটা বস্তুৰ নাম ঠিক আছে তাৰমানে বস্তুবাচক বিশেষ্য আইৰণটো এটা বস্তুবাচক বিশেষ্য তো ইয়াতে আমি চালোঁ
প্ৰপাৰ মেটেৰিয়েল নাউন। আজি আমি দুটা নাউনৰ বিষয়ে আলোচনা কৰিছোঁ, ঠিক আছে। প্ৰথমটো আমাৰ আছিলে প্ৰপাৰ নাউন আৰু দ্বিতীয়তে আমি আলোচনা কৰিলোঁ মেটেৰিয়েল নাউন। তো গতিকে এতিয়া ক্লাছ দিবলৈ ভিডিঅ'টো বহুত দীঘলীয়া ভিডিঅ' হৈ যাব। গতিকে আমি অলপ আমি ভিডিঅ' বনাই অলপকৈ ভিডিঅ' বনাই আমি শ্বেয়াৰ কৰিম। এই ভিডিঅ'খিনি চাই যাতে ল'ৰা ছোৱালীয়ে শিকিব পাৰে সেইখিনি আমি হেৰি কৰিছোঁ। তো গতিকে আজিৰ ক্লাছ ইমানতে আমি শেষ কৰিছোঁ। আশা কৰোঁ অহা ক্লাছত আমি আকৌ লগ পাম। তো গতিকে তাৰ আগতে মই এটা কথা ক'ব বিচাৰিছোঁ, যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব।